কি করো বাৰু, শুনিছোনিক বুজাই বুজাই মই বুজাব পৰা নাই একেখিনি ভুলকে কৰে। জুলি, হয় জুলি, হয় জুলি, আজি ভাতটো অলপ সোনকালে বনাবিচোন, মোৰ ভোক লাগি আছে। হেৰি, মেডিচিনো খাব লাগিব নহয়, সোনকালে বনাবি। ঠিক আছে মাহীমা, জুলিক মাফ কৰি দিয়ক, সিহঁতে গোটেই ৰাতিটো ভাত নোখোৱাকে থাকিব নোৱাৰে। মই পাৰিম, কিন্তু সিহঁত বহুত সৰু নহয়, সিহঁত নোৱাৰে। কিয় নোৱাৰিব, কিয় নোৱাৰিবা, মোৰ বদনাম গাই থাকিবলৈ যে পাৰে, কিয় নোৱাৰিব? একদম ভাত নবনাবি সিহঁতৰ কাৰণে, মুঠতে তহঁত তিনিজনী আজি ভাত খাব দৰকাৰ নাই, তেৰখিনি বৰ মুখে মুখে আহিছিলি নহয়। মাহীমা, তোমাৰ চাগে কিবা ভুল হৈছে, সিহঁতে তেনেকৈ কোৱা নাই, মোৰ সিহঁতৰ ওপৰত বিশ্বাস আছে, সিহঁতে তোমাৰ বদনাম কেতিয়াও নাগায়। আজিৰ কাৰণে মাফ কৰি দিয়া, যদিও কৈছে আৰু কেতিয়াও নকয়, মই সিহঁতক ভালদৰে বুজাই দিম, কিন্তু গোটেই ৰাতিটো সিহঁতে ভোকত থাকিব নোৱাৰে অ। নকৰে, তোৰ তোৰ ভনীয়ে নকৰে, মোৰ বদনাম নেগায়, তই কি বুলি ভাবিছ? তহঁতৰ কথা মই গম নাপাওঁ হা, তহঁতক মই সেইকাৰণে ওলাবলৈ নিদিওঁ যাৰ তাৰ ওচৰত গৈ মোৰ বদনাম গাবলৈ। মোৰ বদনাম গাড়ীতে পাব নহয় মজা। আৰু শুন, মই যিটো কৈছোঁ সেইটোৱে ফাইনেল হ'ব, তই যদি আকৌ সিহঁতৰ কাৰণে ভাত এক্সট্ৰাকে বনাও। কিন্তু চাবি, মই আজি ৰাতি কাৰণেহে তহঁতক লঘোণে ৰাখিছোঁ, নহ'লে কেইদিনলৈ লঘোণে ৰাখিম তাৰ ঠিকনা নাই। ভাতটো সোনকালে বনা। হেৰি, এই ডিম আছিলে নহয়, ডিম দুটা বইল কৰি দিবি, দেউতাৰলৈকে আৰু মোৰলৈকে। কি হ'ব এতিয়া, কেনেকৈ থাকিব সিহঁতি লঘোণে? মা দেখিছেনে, ইহঁতি এতিয়া লঘোণে থাকিব লগা, মই ৰুলিক আৰু বুজাই বুজাই বুজাবই পৰা নাই অ মা, তুমি চাই আছেনে বাৰু ওপৰ পৰা? অ মা, কি কৰোঁ বাৰু, মই একো বুজিয়ে নাই, পোৱালীজনী একেবাৰে সৰু হৈ আছে, কেনেকৈ থাকিব বাৰু তাই ভোকত, মই কি কৰোঁ? মাহীমাই, মাহীমাই ৰুলিক বহুত শাস্তি দিয়ে, মই চাই থাকিব নোৱাৰোঁ মা, কি কৰোঁ বাৰু, তুমিয়ে কোৱাছো। মই যদি এতিয়া মনে মনে ভাত বনাই সিহঁতক দিওঁ, কেনেবাকৈ মাহীমাই গম পালে, সিহঁতকৈ আৰু বেছি ভয়ংকৰ হ'ব। জুলি, অ' জুলি, বনাইছ নাই হা? অঁ বনাইছোঁ, আমাক আমাক লগুণ ৰাখি এতিয়া তাই সোনকালে ভোক লাগিছে, এইটো টাইমত হ'লে চাহে খায়, আজি আকৌ ভাত বনাই দিব লগা হৈছে, কেনেকুৱা মানুহ। জুলি, তোক মই যেনেকৈ যি কৰিবলৈ কৈছোঁ তাক কৰিবি, চাউল দুটেমা বনাবলৈ কৈছোঁ দুটেমা বনাবি, তাতকৈ যদি বেছি বনা চাবি আকৌ। আৰু শুন, পাকঘৰৰ বস্তু য'ত যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিবি, বিস্কুটৰ বৈয়ামৰ পৰা যদি এটা বিস্কুট হেৰাই চাবি আকৌ, ৰাতিপুৱালৈ কাৰ পিঠি বখল খাব তাৰ ঠিকনা নাই। আৰু সোনকালে বনাই, মোৰ ৰুমলৈ লৈ আন ভাত। হ'ব লগুণে ভোকে থাকিব লাগিব নহয়, কেনেকুৱা পাইছ? অ বা বা,
কৰা বুলি কিন্তু কোনোবাই মিছাকৈ লগাইছে অ কিন্তু এতিয়া তহঁতি লঘোণে বুকে কেনেকৈ থাকিবি বাৰু কচোন মই বাৰু থাকিব পাৰিম তহঁত দুজনীতো অভ্যাসেই নাই ৰাতি থকা অথনি সেয়া চাহ বনাই দিলোঁ চাহ কাপোৰ খাবলৈ নিদিলে পেলাই দিলে তহঁতৰ জানো ভোক লগা নাই বনাই মেলি তই শুনা নাছিলি চাউল দুটাই মই বনাবলৈ কৈছে আৰু অকল বাবাৰ কাৰণে আৰু তাইৰ কাৰণে তাইক দি থৈ আহিলোঁ আৰু যিকেইটা আছিলে সেইকেইটা বাবাৰ কাৰণে উলিয়াই থৈ আহিলোঁ আৰু দালি চব্জি একো নাই কেৰাহী চব খালি ক'ৰ পৰা খাবি হা তইতো জানই কেনেকুৱা থৈ দিব হা ভাত চব্জি আমাক থৈ এই খাবলৈ থৈ দিব বিস্কুট এটা হেৰালো ধৰিব বোলে গম পাইছ নাই আৰু মই যদি এই বেছিকৈ ভাত বনাওঁ কেনেবাকৈ তহঁতক যদি দিয়া দেখ আৰু বোলে ইয়াতকৈ বেছি শাস্তি হ'ব সেইটো কাৰণেহে মই দুটেমা চাউলে বনালোঁ আৰু এটা ভাতো নাই চৰুত হ'ব দে এতিয়া এইবোৰ কথা পাতিব নালাগে যা পানী এগিলাচ এগিলাচ খাই পেলাই শুই থাকি লাহে লাহে যাবি আকৌ চেণ্ডেলৰ মাত শুনিলে চাবি খং কৰিব আকৌ লাহে লাহে গৈ দুজনী দুগিলাচ পানী খাই গুচি আগৈ যা আজি এনেকৈ থাক আৰু ৰাতিপুৱা সোনকালে মই কিবা এটা বনাই দিম দে যা মই বিছনাখন ঠিক কৰোঁ এই গগৈ দা এই কেনেকুৱা খবৰ ভালনে আমাৰ ঘৰলৈ আহিবা আকৌ ইমান দিন হ'ল আমাৰ ঘৰলৈ অহা নাই আমাৰ বোকলে মনত নপৰে নি অঁ এই ভাল ভাল আহিব দেই অঁ গগৈ দা হেৰি গাহৰি লৈ আহিব কিন্তু দেই সুদামখন আহিব আকৌ নহ'লে ভাত পানী খাবলৈ নিদিওঁ আকৌ ঠিক আছে হ'ব দেই অঁ হেৰা এই কোন আছিলে এই মই যে দাদা পাতিছিলোঁ পাহৰিলে নেকি এই বাইদেউ হেৰি ভাত খাই লগে যাওক মই খাই ল'লোঁ মোৰ সোনকালে ভোক লাগিলে আৰু সেইকাৰণে সোনকালে বিছনাতে উঠিলোঁ অঁ ভাত খায়ে ল'লা নেকি ভাল কৰিলা দিয়া ইহঁত তিনিজনীয়ে খালেনে বাৰু সিহঁতে কি কৰিছে আপুনি গম নাপায় নহয় ঘৰত কি চলি আছে কি গম পায় মোৰ বদনাম গাই ফুৰিছে সিহঁতক মই ভাত পানী খাবলৈ নিদিওঁ যাওক আপোনালৈ উলিয়াই থৈছোঁ হেৰি খাই লওকগৈ সিহঁতক যদি হেৰি ভাত দিবলৈ বিচাৰে চাব কিন্তু কৈ দিলোঁ হ'লে হেৰা কি হ'লো কি হ'ল সুধিবলৈ আহিছে সেই আপোনাৰ সেই মৰমৰ সেই জীয়ৰীহঁতে মোৰ বদনাম গাই ফুৰিছে গোটেই গাঁৱে গাঁৱে আপুনি গম পাইছে নাই ইহঁতক চাব মই কেতিয়াবা কি অৱস্থা কৰিম তিনি যেনেকৈ ভাত খাবলৈ দিয়া নাই মোৰ বদনাম গাই ফুৰিছে নহয় আৰু আপোনাৰ যদি ভোক লগা নাই শুই থাকক মই শুওঁ এতিয়া হেৰি একদম ভাত দিবলৈ চেষ্টা নকৰিব কিন্তু কৈ দিলোঁ হ'লে যদি সিহঁতে সেই ভাত দিয়ে সিহঁতক দেখোঁ চাবা আকৌ কথা বহুত বেয়া হৈ যাব